শিক্ষক সকললৈ কেতবোৰ জৰুৰী নিয়ম বান্ধি দিছে ৰাজ্যৰ শিক্ষা বিভাগে শিক্ষা বিভাগৰ এই নিয়ম যদি আপুনি নামানে তেতিয়া হলে কিন্তু আপোনাৰ বিপদ হ'ব নিলম্বন পৰ্যন্ত হ'ব পাৰে শিক্ষক সকলো কি কি জৰুৰী নিৰ্দেশনা আমি লৈ আহিছো সবিশেষ তথ্য এবাৰ ৰাজ্যৰ শিক্ষা বিভাগ কঠোৰ হৈ পৰা পৰিলক্ষিত হৈছে আৰু শিক্ষক সকলৰ বাবে প্ৰদান কৰিছে 10টা কৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা আৰু এই নিৰ্দেশনা ৰাজ্যৰ শিক্ষা বিভাগৰ প্ৰতিজন শিক্ষকে মানিব লাগিব এই নিৰ্দেশনা শিক্ষা বিভাগে যি নিৰ্দেশনা জাৰি কৰিছে ৰাজ্যৰ প্ৰতিগৰাকী চৰকাৰী শিক্ষকে এই নিৰ্দেশনা মানি চলিব লাগিব নিৰ্দেশনা নামানিলেই হ'ব নিলম্বন কঠোৰ হৈ পৰিছে ৰাজ্যৰ শিক্ষা বিভাগ এই মুহূৰ্তত ৰাজ্যৰ শিক্ষকসকলৰ বাবে খুবেই জৰুৰী খবৰ সামাজিক মাধ্যমত কোনো ধৰণৰ বিতৰ্কিত মন্তব্য কৰিব নোৱাৰিব আপুনি যদি শিক্ষক বা আপোনাৰ ঘৰত যদি শিক্ষক আছে তেতিয়াহ'লে আপোনাৰ বাবে জৰুৰী খবৰ যিকোনো বিদ্যালয়ত শিক্ষকতা কৰি আছে যদি সেই বিদ্যালয়ৰ শিক্ষাৰ্থীক টিউচন ল'ব নোৱাৰিব কোনো প্ৰতিবাদী কাৰ্যসূচীত যাতে শিক্ষাৰ্থীয়ে অংশ ল'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব শিক্ষকে কোনো প্ৰতিবাদী কাৰ্যসূচীৰ বাবে বন্ধ দিব নোৱাৰিব বিদ্যালয় এই কেতবোৰ নিৰ্দেশনা মনত ৰাখক অন্যথা বিপদ হ'ব পাৰে শিক্ষা বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা প্ৰতিজন প্ৰধান শিক্ষকে স্কুল ৰুল বুক মানি চলিব লাগিব বিদ্যালয়ত সভা পাতিবলৈ যিকোনো দল সংগঠনক অনুমতি দিব নোৱাৰিব শিক্ষকে 9 বজাৰ লগে লগে বিদ্যালয়ত প্ৰৱেশ কৰিব লাগিব শিক্ষক অন্যথা দৰমহা কৰ্তন কৰা হ'ব প্ৰধান শিক্ষকেও দৈনিক অন্তত 1টা ক্লাছ কৰিব লাগিব প্ৰধান শিক্ষকলৈ 5 দাস জৰুৰী কৰিছে শিক্ষা বিভাগে দৈনিক নোৱাৰিলেও সপ্তাহত 5টা ক্লাছ লোৱাটো বাধ্যতামূলক প্ৰধান শিক্ষকৰ বাবে আৰু ইয়াৰ ইংৰাজী ভাষাতেই শিকাব লাগিব বিজ্ঞান আৰু গণিত বিজ্ঞান আৰু গণিত ইংৰাজী ভাষাত শিকোৱা বাধ্যতামূলক কৰিছে আৰু শিক্ষকসকললৈ শিক্ষা বিভাগৰ এই জৰুৰী নিৰ্দেশনা ৰাজ্যৰ শিক্ষা বিভাগে শিক্ষকসকলৰ নিয়মক লৈ কঠোৰ হৈ পৰিছে যদি এই নিয়ম আপুনি অমান্য কৰে আপোনাৰ চাকৰি নাথাকিব পাৰে নিলম্বন পৰ্যন্ত আপুনি হ'ব পাৰে দৰমহা কৰ্তন হ'ব পাৰে যদি সময়মতে বিদ্যালয়ত আপুনি উপস্থিত নহয় আৰু শিক্ষকসকলে টিউচন কৰিব নোৱাৰিব নিজৰ বিদ্যালয়ৰ শিক্ষাৰ্থীক অৰ্থাৎ আপুনি যিখন বিদ্যালয়ত শিক্ষকতা কৰি আছে সেইখন বিদ্যালয়ৰ শিক্ষাৰ্থীক টিউচন ল'ব নোৱাৰিব যিহেতু বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় শিক্ষকসকলে যিখন বিদ্যালয়ত তেওঁ কৰ্মৰত হৈ আছে সেইখন বিদ্যালয়ৰেই শিক্ষাৰ্থীসকলক টিউচন কৰে কিন্তু এতিয়াৰে পৰা তেনে কৰিব নোৱাৰিব যদিহে আপোনাৰ সেই খবৰ শিক্ষা বিভাগে পায় তেতিয়াহ'লে উচ্চপদস্থ বিষয়ে আপোনাৰ সেই খবৰ লাভ কৰাৰ পাছতে কিন্তু আপোনাৰ বিপদ হ'ব আৰু ইতিমধ্যে 10টাকৈ জৰুৰী নিৰ্দেশনা বান্ধি দিছে ৰাজ্যৰ শিক্ষা বিভাগে প্ৰতিজন প্ৰধান শিক্ষকে স্কুল ৰুল বুক মানি চলিব লাগিব আৰু ইয়াৰ লগতে প্ৰধান শিক্ষকৰ বাবে দিছে নিৰ্দেশনা প্ৰধান শিক্ষকে অন্ততঃ 1 সপ্তাহত 5টা ক্লাছ কৰিব লাগিব আৰু যিহেতু বিভিন্ন সময়ত বিদ্যালয়ৰ দল সংগঠনে বিভিন্ন সভাৰ আয়োজন কৰে মিটিঙৰ আয়োজন কৰে তেওঁলোকে এতিয়াৰে পৰা তেওঁলোকক পৰামৰ্শ বা তেওঁলোকক নিৰ্দেশনা দিব নোৱাৰিব তেওঁলোকে আৰু বিদ্যালয়ত তেওঁলোকে কোনো ধৰণৰ সভা সমিতি পাতিব নোৱাৰিব অন্যথা কিন্তু বিপদ হ'ব আৰু দল সংগঠনক অনুমতি দিলে আপোনাৰ বিপদ হ'ব বিভিন্ন সময়ত যিহেতু দল সংগঠনে বিদ্যালয়ত মিটিং বা সভাৰ আয়োজন কৰে যদিহে আপুনি অনুমতি দিয়ে তেতিয়াহ'লে কিন্তু আপোনাৰ নিলম্বন পৰ্যন্ত হ'ব পাৰে ৰাজ্যৰ শিক্ষা বিভাগ কঠোৰ হৈ পৰিছে আৰু শিক্ষকসকললৈ বান্ধি দিছে 10টাকৈ জৰুৰী নিৰ্দেশনা আমি ইতিমধ্যে জনাইছোঁ এই নিৰ্দেশনা অমান্য কৰিলে বিপদ হ'ব আপোনাৰ আৰু যদি আপোনাৰ আপুনি যদি শিক্ষক আপোনাৰ ঘৰত যদি কোনো শিক্ষক আছে তেতিয়াহ'লে আপোনাৰ বাবে খুবেই জৰুৰী খবৰ কিয়নো শিক্ষা বিভাগ এবাৰ কঠোৰ হৈ পৰিছে কেতবোৰ নিৰ্দেশনা বান্ধি দিছে শিক্ষকৰ নিৰ্দেশনাক লৈ কঠোৰ শিক্ষা বিভাগ নিলম্বন পৰ্যন্ত হ'ব পাৰে যদিহে আপুনি এই নিৰ্দেশনা অমান্য কৰে আৰু 10টাকৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা ইতিমধ্যে জনাইছোঁ প্ৰতিগৰাকী শিক্ষকে মানি চলিব লাগিব এই নিৰ্দেশনা নিৰ্দেশনা নামানিলেই হ'ব নিলম্বন সামাজিক মাধ্যমত কোনো ধৰণৰ বিতৰ্কিত মন্তব্য কৰিব নোৱাৰিব আৰু যিখন বিদ্যালয়ত শিক্ষকতা কৰি আছে সেই বিদ্যালয়ৰ শিক্ষাৰ্থীক টিউচন ল'ব নোৱাৰিব কোনো প্ৰতিবাদী কাৰ্যসূচীত যাতে শিক্ষাৰ্থীয়ে অংশ ল'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব বিভিন্ন সময়ত বিভিন্ন দাবীৰে বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে প্ৰতিবাদমুখৰ হৈ পৰা দেখিবলৈ পোৱা যায় প্ৰতিবাদত তেওঁলোকে নামি পৰে তেওঁলোকৰ দাবী পূৰণৰ বাবে বা চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰে কিন্তু এতিয়াৰে পৰা বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে যদি প্ৰতিবাদ কৰে সেইখন বিদ্যালয়ৰ শিক্ষকসকলৰ বিপদ হ'ব গতিকে বিদ্যালয়ত বিদ্যালয় শিক্ষাৰ্থীক প্ৰতিবাদত অনুমতি দিব নোৱাৰিব শিক্ষকে আৰু প্ৰতিজন প্ৰধান শিক্ষকে স্কুল ৰুল বুক মানি চলিব লাগিব বিদ্যালয়ত সভা পাতিবলৈ যিকোনো দল সংগঠনক অনুমতি আপুনি দিব নোৱাৰিব 9 বজাৰ লগে লগে বিদ্যালয়ত প্ৰৱেশ কৰিব লাগিব অন্যথা আপোনাৰ বিপদ হ'ব
প্রধান শিক্ষকেও দৈনিক অন্তত এটা ক্লাস কৰিব লাগিব দৈনিক নোৱাইলেও সপ্তাহত পাঁচটা ক্লাস লোৱাটো বাধ্যতামূলক কৰা হৈছে প্রধান শিক্ষকৰ বিৰুদ্ধে লগতে বিজ্ঞান আৰু গণিতক লৈ বিশেষ নিৰ্দেশনা দিয়া হৈছে বিজ্ঞান আৰু গণিতৰ পাঁচটা ইংৰাজী ভাষাতে দিব লাগিব যেহেতু বিজ্ঞান আৰু গণিতৰ পাঁচটা অসমীয়া ভাষাত দিয়াৰ ফলত বিভিন্ন সময়ত তেওঁলোকে যেতিয়া উচ্চ শিক্ষাৰ বাবে যায় তেওঁলোকে সমস্যাত পৰে আৰু যাৰ বাবে এতিয়া স্কুলৰ অৱস্থাৰ পৰাই বিজ্ঞান আৰু গণিত ইংৰাজীতেই শিকাব লাগিব বুলি নিৰ্দেশনা দিছে শিক্ষা বিভাগে